ফাগুন মাহৰ প্ৰথমটো বুধবাৰে ৰাজ্যজুৰি পালন হয় আলি আই লিগাং। জামগুৰি হাততো আলি আই লিগাঙৰ ব্যাপক উৎসাহ উদ্দীপনা। গুমৰাগ ঐনিতমেৰে মুখৰিত হল টৌভঙাৰ আকাশ পতা। শোণিতপুৰ জিলাৰ জামগুৰি হাতৰ টৌভঙাত উলহ মালহেৰে উদযাপন কৰা হৈছে আলি আই লিগাং। অসমৰ অন্যতম জনগোষ্ঠী মিচিংসকলে পৰম্পৰাগতভাৱে ফাগুন মাহৰ প্ৰথমটো বুধবাৰে আলি আই লিগাং উদযাপন কৰি আহিছে। এই উদ্দেশ্যৰে জামগুৰি হাতৰ উত্তৰাঞ্চল টৌভঙাত আজি মিচিং জনগোষ্ঠীয় লোকসকলৰ পুৰুষ, মহিলা, যুৱক, যুৱতী আনকি শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে ব্যাপক আনন্দ উল্লাসৰ মাজেদি উদযাপন কৰিছে নিজৰ বাপতিসাহোন উৎসৱ আলি আই লিগাং। হয়, সকলোকে প্ৰথমতে অসমবাসী ৰাইজক আমি মিচিং জনগোষ্ঠীৰ হৈ জীয়াবৰলি আমাৰ মিচিং সমাজৰ হৈ পেলাই সকলোকে নমস্কাৰ জ্ঞাপন কৰিছোঁ আৰু আমাৰ আজিৰ আলি আই লিগাঙৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোলৈ। আজি আমাৰ ফাগুনৰ প্ৰথম বুধবাৰ। এই প্ৰথম বুধবাৰৰ আমাৰ কৃষিভিত্তিক যি আমাৰ পূজা হয়, কৃষিভিত্তিক যি উৎসৱ, তাকে আমি আলি আই লিগাং বুলি কওঁ। আজিৰ এই আলি আই লিগাং অনুষ্ঠান আজিৰ এই বুধবাৰ দিনা পবিত্ৰ আলি আই লিগাঙৰ আমি ইতিমধ্যে আমি কাম কাজ লিগেট অনুষ্ঠানৰ পৰা আদি কৰি বিভিন্ন ফ্লেগ হোষ্টিং তেনেকুৱা ধৰণৰ কাৰ্যসূচীকেইটা আমাৰ চলি আছে। তাৰ পাছতে আমাৰ ঘুমৰাগ নৃত্য চলি আছে। আমাৰ সকলো ডেকা গাভৰু, সকলো বোৱাৰী জীয়াৰী সকলো ওলাই আহিছে, ধুনীয়াকৈ নাচ গান কৰি আছে। দিনটো আমাৰ মিচিং জাতিটোৰ কাৰণে এটা গৌৰৱৰ দিন আৰু আমি খুব আনন্দ কৰিছোঁ আৰু সকলোকে আমাৰ এই আলি আই লিগাং উপলক্ষে আমি মঙলবাৰ ৰাইজক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। গুমৰাগ নৃত্য আৰু ঐনিতমৰ সুৰত মুখৰিত হৈ পৰিছে টৌভঙা অঞ্চলৰ আকাশ পতা। পুৱাই এক সাংস্কৃতিক শোভাযাত্ৰাৰে আলি আই লিগাং উৎসৱটি আৰম্ভ কৰে অঞ্চলবাসীয়ে। আলি আই লিগাঙৰ এই দিনটোৰ পৰাই মিচিংসকলে নিজৰ উপাস্য দেৱতা দনিপনক স্মৰণ কৰি কৃষিকৰ্ম আৰম্ভ কৰে। ইফালে আলি আই লিগাঙৰ দিনটো চৰকাৰী বন্ধ ঘোষণাৰো দাবী তুলিছে মিচিং ৰাইজে। চৰকাৰক বিনম্ৰভাৱে আমি হাত জোৰ কৰি বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে আমাৰ এই চৰকাৰে আমাৰ সকলোৰে শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক এই আমাৰ আজিৰ এই পবিত্ৰ আলি আই লিগাঙৰ দিনা চৰকাৰীভাৱে ঘোষণা কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ শোণিতপুৰ জিলাৰ জামগুৰি হাততো দেখিবলৈ পোৱা গৈছে এতিয়া আনন্দমুখৰ পৰিৱেশ। সকলোৱে মিলি পালন কৰিছে আলি আই লিগাং। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, জামগুৰি হাট।